sandal is single. Ja. Hello, Roba. How? Do you have a number? Hello, my mommy is mommy. You can't push up. খবৰ নিশ্চয় ভাল আৰু চাওক মই কৈ দিছো পথাৰত অ' ৰব ৰব আপোনালোকক কৈ দিওঁ যে এইটো ভিডিঅ' সেইদিনাৰ ভিডিঅ' মানে গাঁৱত যোৱাৰ ভিডিঅ' মাখিবাৰ সভা চাবলৈ যে গৈছিলোঁ তেতিয়াৰ এই ভিডিঅ' মামীহঁতৰ ঘৰত কৰা ভিডিঅ'টো আপলোড কৰা নাছিলোঁ আজি কৰি দিলোঁ আৰু আপোনালোকে এতিয়া চাই এনজয় কৰক বম ডাঙৰ পথাৰ আৰু বহুত বেছি ভাল লাগিছে মানে গাঁৱৰ পৰিৱেশ বহুত ভাল লাগে আৰু পথাৰ বুলি ক'লেতো আৰু ক'বই নালাগে পথাৰখন আৰু বহুত বেছি ভাল লাগে মানে পথাৰখনত থিয় হ'লে কিবা এটা মনত শান্তি আহে নাজানো কি শান্তি কিন্তু কিবা এটা আহে আৰু বহুত ভাল লাগে আৰু আমাৰ মামাহঁতৰ পিছফালে এইখন পথাৰ আৰু এতিয়া মানে পথাৰে পথাৰে আমাৰ আৰু চাৰিটা মামা আছে নদীৰ পাৰত নদীৰ পাৰ সিফালে এই সিফালে যাম আমি পথাৰে পথাৰে তাতে যাম আকৌ আৰু এতিয়া মোৰ লগত কোন আছে মই দেখাই আছোঁ এইফালে এইটো আমাৰ মমি হাই জি চব এতিয়া আমি চবেই মিলি ক'ত যাম ডাঙৰকে ক নদীৰ পাৰত যাম লৈ যাম আমাৰ চব আলহী আৰু আমাৰ চাৰিটা মামা মামীৰ ল'ৰা ছোৱালী চবকে দেখাম আজি মামীহঁত আছে মামীৰ ল'ৰা ছোৱালীকেইটা আছে কিন্তু তাৰে দুটা নাই ন ডাঙৰটো নাই আৰু তাৰে মা তাৰে তলত এটা নাই তো যিকেইটা আছে চবকে দেখাম অঁ আইমণি বা আৰু দাদা নাই বাকী চব আছে চব দেখাম বাৰু হাঁ অঁ কি কবা বলক পথাৰে আমি যাই আছো নদীৰ পাৰত বাকী আমাৰ মা আহাই নাই মা আহিলক ৰ'ব মাও যাব মানে অ চেণ্ডেলে ছিঙিল যা চেণ্ডেলে ছিঙিলে আমাৰ মমি আপিটোৰ কি হৈছি আহ ফটো উঠিবা কি হৈছি একো নহয় কিয় অঞ্চ আহ আমি উঠিম আহা আহা একো নহয় কান্দবা নাংগে ফটো উঠিম আমি ধুনীয়াকে কৈ দিছ এনেকে দিবা না এনেকে নাপেল হয়নে দে খাই দিয়া মমি খাই দিয়া বুজিছ না বঢ়িয়া আমি এটা ফটো উঠিম এইফালে দেখা পাইছে এইটো কালী মন্দিৰ ৰাজহুৱা কালী মন্দিৰ বহুত ডাঙৰ আৰু এইফালে আছে জপনা জপনা নে জেউৰা বুলি কয় নাজানো কমেণ্টত ক'বচোন ভাল লাগে আৰু কিবা এটা এনেকৈ খুলিলোঁ হে এনেকৈ খুলিলোঁ এডাল খুলিলোঁ তাৰপিছত ওপৰেদি এনেকৈ পাৰ হৈ আহিলোঁ এতিয়া মই আহি আহি পালোঁ দুটা পুখুৰী এটা ইফালে আছে এটা ইফালে আছে ইফালে বোলে দ বিৰাট সোমাই যাম বোলে ভিতৰত আৰু ইফালে আমি পথাৰৰ মাজে মাজে আহি কিনে পালোঁ এইখিনি জেগা মানে পুখুৰী পালোঁ মাজত আৰু এই মাজৰ ৰাস্তাটোদি যাই যাই পাম ঘৰ অঁ তাতে যায়ে পালাক নেকি আৰু এই যে হালধীয়া ফুলটো সেইটো দাঁতত লগাইছিলোঁ আগতে দাঁত বিষাওঁতে আৰু এতিয়া আহি পালোঁ আমি টিহু নদী এতিয়া আহি আহি মই পালোঁ টিহু নদী এই চাওক এইটো টিহু নদী কি দীঘলীয়া নদী মানে নদীটো দীঘলে থাকে বাৰু আৰু ইফালে ইফালে মামাহঁতৰ ঘৰটো পাইছোঁ মামাৰ ঘৰত সোমাম ৰ'ব মায়ে সোমালেই মানে আৰু অলপমান আগত গ'লে এই ইহঁতৰ স্কুল পাম মানে স্কুলখনো চাই আহোঁ তো আপোনালোকক অ' দেখা পালোঁ দেখোন স্কুল এই এইখনে স্কুল পাই গ'লোঁ ইহঁতৰ ইহঁতে পঢ়া স্কুল এইখন স্কুলখনৰ নাম কি ভদ্ৰাবিথা চাৰা বৰি প্ৰাথমিক বিদ্যালয় সেই দুটা জেগাৰ মানে নাম মিক্স কৰি কিনে স্কুলখনৰ নাম হৈছে গম পাইছি তো এইফালে ইহঁতৰ স্কুলখন চাব আহিলোঁ আৰু ইফালে আছে আমাৰ টিহু নদী এতিয়া আমি পাই গ'লোঁ মামাহঁতৰ ঘৰ মানে সেই ঘৰটো তাৰপিছত ইফালে এনেকৈ তিনিটা চাৰিটা ঘৰ চাৰিটা ঘৰ এই চাৰিটা ঘৰে মামাহঁতৰ ঘৰ তো মাহঁতো গ'লে ভিতৰত এতিয়া আমি যাওঁ বলক তো ইফালে ঘৰটো পাই গ'লোঁ আৰু আমি আহিছোঁ মামন কি মামন আমি আৰু চুমি আৰু ভিতৰত সোমাই আহিলোঁ চেণ্ডেল খুলি আহিলোঁ দিয়া আৰু এনেকৈ সোমাই দেখাও ৰ'ব কোন আছে অঁ এতিয়া
মই এনে ইমান দীঘল ঘৰ ইমান দীঘল ঘৰ মানে অ মাই ফালে বহি আছে ইফালে আমাৰ মামী আছে মামী কা কৈছ কা কৈ এইটো মামী মামীয়ে ৰুটি বনাই আছে অলপ পিছত খাম তেল আৰু দাদাক দেখা ৰ'ব বাবলু দাদাক আমাৰ এইফালে আমাৰ আছে বাবলু দাদা আমাৰ আমাৰ মামীৰ ল'ৰাটো খবৰ কেনে মজা মজা খতটো যে ইমান দীঘলীয়াকৈ বনাইছ উদ্দেশ্য কি উদ্দেশ্য মানে কিবা ভগৱন চগৱন বানাই দিব লাগিব আৰু এ বঢ়িয়া তো হে আৰু আজি ঘূৰি আছো পুৰা গাঁও গাঁও ঘূৰি আছো ভাল লাগে আৰু এতিয়া মই আহিছো মাজু মামীৰ ঘৰত মাজু মামীৰ ঘৰত আৰু সিফালে ঘৰ বনাই আছে কাৰণে ইয়াতে মামী এতিয়াখিনিত আছে এয়া মামী মামী একদম পুৰা কইনা হৈ বহি আছে কিহৰ কাৰণে আৰু কৈ দিওঁ ৰ'ব মামী মানে গাঁও পঞ্চায়তৰ মামী মানে সভানেত্ৰী সেইকাৰণে পুৰা ওলাই মেলি এতিয়া মিটিং আছে চাগে যাব ক'ৰবাত আৰু মানে টাইমে নাই আৰু বিজে এতিয়া সেইও আহি আছে ইলেকশ্যন আহি আছে বিধায়ক ৰঞ্জিত দাস আহি আছে সেইকাৰণে এতিয়া মামী যাব ওলাইছে তাৰমানে আৰু ইলেকশ্যন আহি আছে না এতিয়া মামীৰ মানে বহুত ব্যস্ততা আৰু ব্যস্ততাপূৰ্ণ জীৱন হৈ গৈছে একদম সভানেত্ৰী বাইদেউ আমাৰ সভানেত্ৰী মামী কি ক'ব মামী কেনে কেনে মানে ইলেকশ্যনৰ পৰিৱেশটো কেনে চলি আছে বঢ়িয়া ফোন আহিলে ফোন আহিলে সভানেত্ৰী মামীৰ আমাৰ টাইম নাই ফোন আহিলে ৰ'ব মামীৰ এইটো আমাৰ মাজু মাজু ছোৱালী দুই নম্বৰ নামটো কৈ দিয়া হিমাশ্ৰী হিমাশ্ৰী আৰু এইফালে আমাৰ ডাঙৰটো আছে মামন ৰাজশ্ৰী আৰু এইটো আমাৰ আমাৰ ঢুলীয়া চাপান এইটো ঢুলীয়া আমাৰ নামটো কৈ দিয়া হা নামটো নকৈ যা প্ৰজ্ঞান প্ৰজ্ঞানীৰ নাম আৰু এইফালে আৰু এটা মামীৰ ঘৰ আছে তাতে দেখাম ৰ'ব গোটেই মামী মামী তোমাৰ ঘৰৰ পৰা আহিলো তো আহা এতিয়া আহাৰ ঘৰত যাওঁ উমা পুলু আহা আহা এতিয়া আহা তই এতিয়া আকৌ আমি এতিয়া ঘৰ লৈছো আহাৰ খুলি দিয়া আই অ কি পিন্ধিছে সৰু মামী সৰু মামী সৰু সৰু মামীৰ ঘৰ লৈছো এতিয়া সৰু মামীৰ এইটো সৰু মামীৰ সৰু ছোৱালীটো মমী মোৰে নাম ঘৰত মাতা মমী আৰু এৰু মমীয়ে নাম আৰু এইফালে আমাৰ চুনু আৰু ডাঙৰটো নাই আইমণি নাই তাই মামাক ক'ত গৈছে গুৱাহাটীত গৈছে গুৱাহাটীত আৰু এইফালে মামী খালী আছে ওলাই আছে শনি মন্দিৰ যাবৰ কাৰণে আৰু সকলোফালে কেৱল সেউজীয়া কাৰণ মই যিহেতু আছোঁ গাঁৱত গতিকে সেউজীয়াই সেউজীয়া দেখিবলৈ পাব হ'ব আৰু আগতে ইয়াতে সকলোৱে মিলিজুলি আছিলে মানে এতিয়াহে ছেপাৰেট হ'ল আগতে জইণ্ট ফেমিলি আছিল আৰু আমাৰ এইটো হৈছে মেইন ঘৰ য'ত মামাথেৰ ঘৰ মেইন ঘৰ এইটো আৰু হেড অফ দ্য ডিপাৰ্টমেণ্ট এইটো আমাৰ ডাঙৰ মামীয়ে হেড অফ ডিপাৰ্টমেণ্ট একো নকয় মানে হেড না সেইকাৰণে নামটো মোক দি কিমান ভাল লাগছি আৰু এইফালে আমাৰ সৰু মামা মানে কণ মামা কণ মামাৰ কণ মামাৰ মামী চাওক আৰু কণ মামাৰ ছোৱালীটোক দেখাওঁ আমাৰ ডাঙৰটো নামটো কি আছিল নামটো কৈ দিয়া মামু আৰু এইটো আমাৰ সৰুটো দে নামটো ক অনুশ্ৰী অনুশ্ৰী ধনশ্ৰী শিখাশ্ৰী ৰাজশ্ৰী চব চব শ্ৰী শ্ৰী আছে ভৰিখন এইকাৰণেই দেখুৱালোঁ কাৰণ চেণ্ডেলযোৰ মই মাখি ভৰা সভাৰ পৰা কিনিছিলোঁ 20 টকাত সেইদিনা দেখুৱাব পাহৰি গ'লোঁ সেইকাৰণে আজি দেখুৱাই দিলোঁ হা ভিডিঅ'টো শেষলৈ চাই থকাৰ কাৰণে বহুত বেছি ধন্যবাদ আৰু এইটো আছিলে সম্পূৰ্ণ ফেমিলি ভ্লগ মোৰ মামা মামীৰ ঘৰখন দেখুৱালোঁ আৰু আপোনালোকক যদি ভাল লাগিল তেনে লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আৰু ছাবস্ক্ৰাইব নকৰাকৈতো একদমেই নাযাব